নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ জব নিউজ আছাম ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ আজি আমি এই ভিডিঅ'ত কেইটামান অতি গুৰুত্বপূৰ্ণ প্ৰশ্নৰ উত্তৰ আলোচনা কৰিম যিবোৰ প্ৰশ্নৰ উত্তৰ অহা অসম পুলিচ আৰু গ্ৰেড থ্ৰী আৰু ফ'ৰৰ নিযুক্তি পৰীক্ষাৰ বাবে অতি গুৰুত্বপূৰ্ণ গতিকে আহক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথম প্ৰশ্ন স্বৰ্গনাৰায়ণ উপাধি গ্ৰহণ কৰা প্ৰথম আহোম ৰজাজন কোন আছিল উত্তৰ চুহংমুং স্বৰ্গনাৰায়ণ উপাধি গ্ৰহণ কৰা প্ৰথম আহোম ৰজাজন আছিল চুহংমুং দুই নম্বৰ প্ৰশ্ন আলাবৈ ৰন কেতিয়া সংঘটিত হৈছিল উত্তৰ ষোল্লশ ঊনসত্তৰ চনত আলাবৈ ৰন ষোল্লশ ঊনসত্তৰ চনত সংঘটিত হৈছিল তিনি নম্বৰ প্ৰশ্ন হিউন চাংগে কিমান চনত অসম ভ্ৰমণ কৰিছিল উত্তৰ ষোল্লশ চল্লিছ খ্ৰীষ্টাব্দত ষোল্লশ চল্লিছ খ্ৰীষ্টাব্দত হিউৱেন চাংগে অসম ভ্ৰমণ কৰিবলৈ আহিছিল চাৰি নম্বৰ প্ৰশ্ন মিহু মিচিংসকলৰ গ্ৰাম্য আদালতখনৰ নাম কি উত্তৰ কৌ বাং মিচিংসকলৰ গ্ৰাম্য আদালতখনৰ নাম হ'ল কৌ বাং পাঁচ নম্বৰ প্ৰশ্ন অসমৰ ইতিহাসক কেইটা ভাগত ভাগ কৰা হৈছে উত্তৰ চাৰিটা ভাগত অসমৰ ইতিহাসক প্ৰধানকৈ চাৰিটা ভাগত ভাগ কৰা হৈছে ছয় নম্বৰ প্ৰশ্ন গোৱালপাৰাত সুদুম পূজা কিহৰ বাবে পালন কৰা হয় উত্তৰ কৃষি উৰ্বৰতাৰ প্ৰতীক হিচাপে পালন কৰা হয় সাত নম্বৰ প্ৰশ্ন সেউজ বিপ্লৱৰ ফলত কোনবিধ শস্য অধিক লাভৱান হৈছিল উত্তৰ ঘেহু ঘেহু সেউজ বিপ্লৱৰ ফলত অধিক লাভৱান হৈছিল আঠ নম্বৰ প্ৰশ্ন কাৰ দিনত হাজত হয়গ্ৰীব মাধৱ মন্দিৰ নিৰ্মাণ কৰা হৈছিল উত্তৰ ৰঘুদেৱ ৰজা ৰঘুদেৱৰ দিনত হাজুত হয়গ্ৰীব মাধৱ মন্দিৰ নিৰ্মাণ কৰাত দিল্লীক ভাৰতৰ ৰাজধানী হিচাপে স্বীকৃতি প্ৰদান কৰা হৈছিল উত্তৰ ঊনৈছশ একত্ৰিশ চনত ঊনৈছশ একত্ৰিশ চনত দিল্লীক ভাৰতৰ ৰাজধানী হিচাপে স্বীকৃতি কৰা হৈছিল দহ নম্বৰ প্ৰশ্ন কোনজন আহোম ৰজাৰ দিনত ইটাকুলীৰ ৰণ সংঘটিত হৈছিল উত্তৰ গদাধৰ সিংহৰ দিনত গদাধৰ সিংহৰ দিনত ইটাকুলীৰ ৰণ সংঘটিত হৈছিল এঘাৰ নম্বৰ প্ৰশ্ন গদাধৰ সিংহৰ আহোম নামটো কি আছিল উত্তৰ চুপাতফা গদাধৰ সিংহৰ আহোম নামটো আছিল চুপাতফা বাৰ নম্বৰ প্ৰশ্ন ৰাণী ভিক্টৰিয়া ব্ৰিটিছ সিংহাসনত কিমান চনত বহিছিল উত্তৰ ওঠৰশ সাতত্ৰিছ চনত ওঠৰশ সাতত্ৰিছ চনত ৰাণী ভিক্ট'ৰিয়া ব্ৰিটিছৰ সিংহাসনত বহিছিল তেৰ নম্বৰ প্ৰশ্ন অসমত শালি ধানৰ খেতিৰ প্ৰৱৰ্তন কোনে কৰিছিল উত্তৰ আহোমসকলে আহোমসকলে অসমত শালি ধানৰ খেতিৰ প্ৰৱৰ্তন কৰিছিল চৈধ্য নম্বৰ প্ৰশ্ন অসম বুৰঞ্জীত কেঁকোৰা ৰজা বুলি কোনজন ৰজাক কোৱা হয় উত্তৰ চুটিমফা চুটিমফা ৰজাক অসম বুৰঞ্জীত কেঁকোৰা ৰজা বুলি কোৱা হয় পোন্ধৰ নম্বৰ প্ৰশ্ন ভাৰতৰ কোনখন ৰাজ্যত প্ৰথম অকংগ্ৰেছী চৰকাৰ গঠন কৰা হৈছিল উত্তৰ কেৰেলা ৰাজ্যত ভাৰতৰ কেৰেলা ৰাজ্যত প্ৰথম অকংগ্ৰেছী চৰকাৰ গঠন কৰা হৈছিল এইকেইটা আছিল আজিৰ ভিডিঅ' যদি ভিডিঅ'টো ভাল লাগিছে এটা লাইক কৰিব আৰু এনেধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব শেষত যদি ভিডিঅ'টোত কিবা ভুল হৈছে কমেণ্ট কৰি শুধৰাই দিব ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ